Hello my dear friends and students. আজি মই এই ভিডিওটোত ক্লাস 10 মেথছৰ chapter 8 ৰ exercise 8.1 question number 4 টো কৰাম আৰু ইয়াৰ আগৰ ভিডিওবোৰত মই chapter 7 লৈকে কৰাই দি দিছো যিকেইটা লিংক তোমালোকে ভিডিওবোৰৰ ডেসক্ৰিপচনত পাই যাবা চাই লবা এতিয়া হা কোৱেশ্চনটো ষ্টাৰ্ট কৰো সো কোৱেশ্চনে কি কৈছে দিয়া আছে 15 cot a equal 8 তেন্তে sin a আৰু sec a উলোৱা সো ইয়াতে কোৱেশ্চনত দিয়া আছে 15 cot a equal 8 আৰু আমি উলাব লাগে sin a sec a তেনেহলে সোয়া ইয়াতে এটা ত্ৰিভুজৰ আৱশ্যক হ'ব সেই কাৰণে মই এটা ত্ৰিভুজ লিখি ৰাখিছো আৰু ইয়াতে এটুক বি কোণটোক মই সমকোণ ৰাখো আৰু এইটুকনক মই a দি দিও এইটুক মই c কোণ দি দিও এতিয়া সোয়া এই যে 15 cot a দিয়া আছে a equal 8 দিয়া আছে এটুৰ পৰা আমি এই তিনিটা সাইড উলাই লম তাৰ পিছত sin a আৰু sec a উলাম সোয়া আনসার ইয়াৰ পৰা স্টাৰ্ট হ'ব দিয়া আছে সো দিয়া আছে 15 cot a লিখি দিছো 15 cot a দিয়া আছে এতিয়া এখিনি কি কৰিম সো মই ইয়াতে cot a ৰাখি দিও cot a ৰাখি দিছো সেই সেটত 8 আছে আৰু 15 টো cot a লগত পূৰণ হৈ আছিল সেই সেটত গলে হৰণ হৈ যাব 15 টো এতিয়া সো cot a ইয়াতে a কোণটো কৰিবলৈ কৈছে তেনেহলে কোণ a ৰাখি প্লাই আমি cot ৰ ভ্যালু চাব লাগে আৰু 8/15 আছে আমি সাম সো ইয়াৰ আগতে সো তোমালোকে ৰিলেশনটো জানিব লাগিব যে কটৰ ৰিলেশনটো কি হয় মই আগত তিনিটা কোৱেশ্চনত দেখাইছো লক ভক লব লক মানে sin ভক cos আৰু লব মানে tan এতিয়া সো ইয়াতে cot দিয়া আছে sin cos tan হয় তেনেহলে সো sinক আমি উল্টাই দিলে মানে লম্ব বাই কৰ্ণ হল sin আৰু ভূমি বাই কৰ্ণ হল cos আৰু লম্ব বাই ভূমি হল tan তেনেহলে উল্টা কক ওপৰত উঠাই দিলে লম্বক তলত লমাই দিলে মানে কৰ্ণ বাই লম্ব হলে কোসেক হ'ব আৰু কৰ্ণক ওপৰত ভূমিক তলত লমাই দিলে কসৰ বিপৰীতে sec হ'ব আৰু tanৰ বিপৰীতে cot হ'ব যদি ভূমিক ওপৰত উঠাই দিও এই ৰিলেশনটো তোমালোকে মুখস্থ মনত ৰাখিবা এতিয়া সো cot মানে হৈছে ভূমি ওপৰত লম্ব তলত আৰু tan মানে হৈছে লম্ব ওপৰত ভূমি তলত তেনেহলে আমি cotৰ ঠাইত ভূমি বাই লম্ব দি দিম তেনেহলে সো ইয়াতে কোন আমি এক ৰাখি প্লাই ভূমি কোনটো হ'ব সো সবৰ ক্ষেত্ৰত এ দিছে যেতিয়া মই ইয়াৰ পৰা কনফাৰ্ম ভ্যালু কিটা উলাই লো এংগেল টু এ ৰাখিলে ভূমি হ'ব এটো ভূমিক বি দি লিখো বেস বা আমি ভ দি লিখো বি টু দিয়া আছে ভ তোমালোকৰ কনফিউজ নহোৱাৰ কাৰণে মই ভ দিছো এটো ভূমি কোন এৰ ক্ষেত্ৰত এটো ভূমি এটো লম্ব এটো কৰ্ণ এতিয়া ইয়াতে আমি cot এর ভ্যালু বহুৱাও সো কোন এর ক্ষেত্ৰত এইকিটা ভূমি লম্ব কৰ্ণ তেনেহলে cot a আছে আৰু cot ৰ ৰিলেশনটো হৈছে ভূমি বাই লম্ব tanৰ কিন্তু লম্ব বাই ভূমি আৰু cot ৰ উল্টা tanৰ উল্টাটো ভূমি ওপৰত ভূমি কি আছে ab লম্ব হৈছে bc ইকুৱেল 8/15 এতিয়া সো ইয়াৰ পৰা আমি ab ৰ ভ্যালু পাইছো আৰু bc ৰ ভ্যালু পাইছো ab ৰ ভ্যালু পাইছো কিমান ab ৰ ভ্যালু আমি 8 পাইছো 8 লিখি দিও আৰু bc ৰ ভ্যালু পাইছো bc ৰ ভ্যালু 15 পাইছো 15 লিখি দিও আৰু সো এইখিনিত আমি ac পোৱা নাই তেনেহলে এইখিনি উলাবলৈ হলে আমাৰ ac ও লাগিব এতিয়া আমি ac টু পাইথাগোৰাছৰ সূত্ৰ ব্যৱহাৰ কৰি পেলাই কৰিম সো লিখি দিছো পাইথাগোৰাছৰ সূত্ৰ ব্যৱহাৰ কৰি পাও সো পাইথাগোৰাছৰ সূত্ৰ আমি কেতিয়া লগাব পাৰো যেতিয়া সমকোণ থাকে আৰু যিকোনো দুটা বাহু দিয়া থাকে তৃতীয় বাহুটো আমি পাইথাগোৰাছৰ সূত্ৰ ব্যৱহাৰ কৰি পাই যাও তেনেহলে পাইথাগোৰাছৰ সূত্ৰ হৈছে কৰ্ণ স্কয়াৰ মুখস্থ ৰাখিবা যদি না জানা কৰ্ণ স্কয়াৰ ইকুৱেল লম্ব স্কয়াৰ প্লাস ভূমি স্কয়াৰ এটো সো কৰ্ণ দিয়া নাই কৰ্ণৰ ঠাইত আমি ac লিখি দিম ওপৰত স্কয়াৰ আছে স্কয়াৰ ইকুৱেল লম্ব দিয়া আছে লম্ব কিমান 15 স্কয়াৰ লিখি দিম প্লাস ভূমি কিমান দিয়া আছে ভূমি 8 দিয়া আছে 8 স্কয়াৰ লিখি দিম ac স্কয়াৰ ঠাইত ac স্কয়াৰ ৰাখো 15 স্কয়াৰ কিমান হয় মই কাখত পূৰণ কৰি লিখি আছো সো 15 স্কয়াৰ ইয়াতে ক্যালকুলেট কৰিছো আনসাৰ ওলাইছে 225 তেনেহলে ইয়াতে লিখি দিও 225 প্লাস 8 স্কয়াৰ মানে 8 * 8 64 এটো আমি জানো লিখি দিও এতিয়া দুইটা প্লাস কৰি লিখিব লাগে অপোজিটত আছে ac স্কয়াৰ ইকুৱেল ইয়াতে তলত প্লাস কৰি লও এতিয়া 225 আৰু 64 মই ইয়াতে প্লাস কৰি পাইছো 289 এতিয়া ac ৰ ওপৰত আছে স্কয়াৰ আমাৰ ac লাগে তেনেহলে স্কয়াৰ আতৰাব লাগে
তেনেহ'লে AC ৰাখি দিলে স্কয়াৰ আঁতৰালে কি হ'ব অপোজিট সাইডত 289 আছে নহয় ইয়াৰ ওপৰত গৈ ৰুট ওভাৰ পৰি যাব সো ইয়াতে স্কয়াৰ আছিল স্কয়াৰটো আঁতৰাইছো আঁতৰোৱাৰ কাৰণে অপোজিট সাইডত 289 আছিল তাৰ ওপৰত ৰুট ওভাৰ পৰি গৈছে এনেকুৱা আমি সব মেথছটো কৰো এতিয়া আমি ৰুট ওভাৰটো আঁতৰাম AC স্কয়াৰ কেনেকুৱা আঁতৰাম 289 ৰ বৰ্গমূলটো লৈ পেলাই এতিয়া সব বৰ্গমূল মই হৰণ পদ্ধতিত লৈ আছো বা তোমালোকে যেটো পদ্ধতিত পাৰা লবা 289 সো হৰণ পদ্ধতিত লাষ্টৰ পৰা জোৰ বনাই অহা হয় এক জোৰ আৰু অকলে এটা আছে সম্মত এটো অকলে এজোৰ তেনেহ'লে ইয়াতে বনাও এজোৰ এটা এতিয়া সো ইয়াতে অকলে মিলিপ্লাই দুইয়ে এটা জোৰ বনাইছে তেনেহ'লে এটো কিহেৰে যায় 1 * 1 মানে এনেকুৱা সংখ্যা লব লাগিব যাতে দুইটা পূৰণ কৰি 2 ৰ আন্ডাৰত বা ইকুৱেল হয় তেনে 1 * 1 1 হয় মানে 2 ৰ আন্ডাৰত আহে 1 হৈছে মাইনাস কৰিলে 1 হ'ব নেক্সট স্টেপত এই 1 ৰ ডাবল 2 হৈ যাব আৰু এটা স্টেপ লব লাগিব এতিয়া সোৱা এই পুৰা জোৰটো নমাই আনিম 89 এতিয়া সোৱা ইয়াতে এনেকুৱা এটা সংখ্যা বহুৱাব লাগিব যাতে এইটো ইয়াতো বহুৱাব লাগিব তাতো বহুৱাব লাগিব তাৰ পিছত যিমান হ'ব এইটো আৰু সেইটো পূৰণ কৰি প্লাই 189 হ'ব লাগে এতিয়া সোৱা লাষ্টত 9 আছে 9 কিহেৰে হয় 3 3 গুণ 9 হয় আৰু 7 7 গুণ 49 49 তো 9 থাকে এতিয়া 3 ললে তাতো 3 লম ইয়াতে 23 হৈ যাব 23 3 গুণ 189 নহয় তেনেহলে 7 লওঁচোন মনে মনে ধৰিছো 7 7 বহুৱালে 27 হ'ব তাতো বহুৱাব লাগিব 27 7 গুণ সোৱা মই ইয়াতে পূৰণ কৰি ৰাখিছো 27 7 গুণ 189 হয় তেনেহলে ইয়াতে মই 7 বহুৱাম 7 ইয়াতে বহুৱালে ওপৰতো বহুৱাব লাগিব 27 7 গুণ 189 189 ৰ পৰা 189 গলে 0 হৈ গল এতিয়া সোৱা 289 ৰ বৰ্গমূল পাইছো 17 তেনেহলে আন্ডাৰ ৰুটত লিখিলো 289 ৰ বৰ্গমূল হৈছে 17 এতিয়া 289 ক 17 স্কয়াৰ লিখিব পাৰিম মানে 17 * 17 289 হয় স্কয়াৰ ৰুট কেনসেল ইয়াত স্কয়াৰ দি দিছো কাৰণ এই স্কয়াৰটো উঠোৱাৰ পিছতহে ৰুট ওভাৰ পৰিছে AC = 17 হৈ গৈছে স্কয়াৰ ৰুট কেনসেল হৈ 17 বাহিৰত ওলাই গৈছে এতিয়া আমি এই কৰ্ণটো পাই লৈছো কিমান 17 এতিয়া আমি সাইনে সেকে ওলাব পাৰিম ইয়াতে ওলাই দিও এতেকে সাইনে ইকুৱেল সো সাইনের ফর্মুলা কি লম্ব বাই কর্ণ ইয়াতে লম্ব কোনটো a কোণৰ ক্ষেত্ৰত লম্ব হৈছে BC আৰু তলত কৰ্ণ কৰ্ণ হৈছে AC তেনেহলে লিখি দিও এবাৰ BC ডিভাইডেড বাই AC এটা BC ৰ ভ্যালু কিমান BC ৰ ভ্যালু হৈছে 15 আৰু AC ৰ ভ্যালু কিমান AC ৰ ভ্যালু 17 ওলাইছে এটা সাইনে হৈ গৈছে এটা সেকে ওলাও সেকে সোয়া কোন এক ৰাখিলে সেক কি হ'ব সোয়া কোসৰ বিপৰীতে সেক আহে কোত যদি বক হয় সেক কব হ'ব মানে কৰ্ণ বাই ভূমি উল্টি যাব তেনেহলে ইয়াতে কৰ্ণ কি দিয়া আছে কৰ্ণ AC আছে AC কব ব তলত আহিব ব মানে ভূমি ভূমি কি আছে AB আছে এতিয়া সোয়া সেকে ইকুৱেল সোয়া AC ৰ ভ্যালু কিমান AC ৰ ভ্যালু হৈছে 17 তেনেহলে AC ঠাইত 17 বহুৱাই দিও আৰু AB ৰ ভ্যালু হৈছে 8 সো ওলাই গৈছে sec a = 17/8 আৰু sin a = 15/17 এই দুইটা কোৱেশ্চনে ওলাবলৈ কৈছিল আমি ওলাই দিছো ইয়াৰ আগতে এইখিনি আমি প্ৰসেস কৰিব লগা হৈছে এতিয়া অংকটো ইয়াতে সমাপ্ত হৈছে আশা কৰো তোমালোকে ভালদৰে বুজিব পাৰিছা আৰু বুজাত কোনো অসুবিধা হলে মোক কমেন্টত জনাবা ভিডিওটো ভাল লাগিলে লাইক এণ্ড শেয়াৰ কৰি লবা চেনেলটো সাবস্ক্ৰাইব কৰি দিবা থ্যাংক ইউ ইয়াতে সোৱা এইখিনি সব ৰাফ তোমালোকক বুজোৱাৰ কাৰণে তোমালোকে চিত্ৰ লিখিব লাগিব এইখিনি লিখিব লাগিব আৰু এইখিনি লিখিব লাগিব